এগৰাকী মুছলমান মহিলাৰ তিনি হিন্দু সন্তান ৰিলছত নহয় ৰিয়েলত এগৰাকী মুছলমান মহিলাৰ মহানুভৱতাৰ কাহিনী এয়া মুছলমান সম্প্ৰদায়ৰ হৈও মাতৃগৰাকীয়ে তিনি হিন্দু সন্তানক ইছলাম গ্ৰহণ কৰিবলৈ বাধ্য নকৰালে এটা মুছলমান পৰিয়ালতে ডাঙৰ দীঘল হ'ল তিনি হিন্দু সন্তান মুছলমান সম্প্ৰদায়ৰ থেনন্দন সুবেদা পাঁচটা সন্তানৰ মাতৃ সুবেদাৰ দুটা সন্তানৰ নাম শাহনাবাজ আৰু জাফৰ খান আনহাতে সুবেদাৰ অন্য তিনিটা সন্তানৰ নাম ক্ৰমে শ্ৰীধৰণ লীলা আৰু ৰামানী কিন্তু তিনি হিন্দু সন্তান আৰু দুই মুছলমান সন্তানৰ মাতৃ কেনেকৈ হ'ল সুবেদা তাৰ আঁৰত আছে এক ডাঙৰ কাহিনী মাতৃ সুবেদাৰ পুত্ৰ শ্ৰীধৰণৰ এটা ফেচবুক পষ্টলৈ প্ৰথমে মন কৰক এই পষ্টত শ্ৰীধৰণে লিখিছে যে মোৰ আম্মা আজি আল্লাহৰ ওচৰলৈ গলগৈ মোৰ আম্মাৰ কাৰণে আপোনালোক সকলোৱে দোৱা কৰক যেন আম্মাই জন্নতত স্থান পায় হিন্দু সম্প্ৰদায়ৰ শ্ৰীধৰণৰ এই পষ্টটোৱে খলকনি তুলিছিল সামাজিক মাধ্যমত সকলোৱে ভাবিছিল যে কিয় এজন হিন্দু হৈ শ্ৰীধৰণে নিজৰ মাতৃক আম্মা বুলি সম্বোধন কৰিছে ভগৱানৰ পৰিৱৰ্তে কৈছে আল্লাহৰ কথা এই সমগ্ৰ ঘটনা কেৰালাৰ দৰাচলতে শ্ৰীধৰণ দলিত সম্প্ৰদায়ৰ মহিলা চক্কীৰ পুত্ৰ কেৰালাৰ থেনন্দন সুবেদাৰ ঘৰত কাম কৰিছিল শ্ৰীধৰণৰ মাতৃ চক্কীয়ে চক্কী সুবেদাৰ ঘৰত এগৰাকী কাম কৰা মহিলা আছিল যদিও চক্কীক নিজৰ অতি আপোন বুলি গণ্য কৰিছিল সুবেদাই শ্ৰীধৰণ আৰু তেওঁৰ ভনী লীলা আৰু ৰামানী অতি সৰু হৈ থাকোঁতেই মৃত্যু হৈছিল মাতৃ চক্কীৰ চক্কীৰ মৃত্যুৰ পাছত শ্ৰীধৰণ লীলা আৰু ৰামানীক নিজৰ ঘৰলৈ লৈ গৈছিল সুবেদাই সুবেদাই নিজৰ সন্তান শাহনাবাজ আৰু জাফৰ খানৰ দৰে শ্ৰীধৰণ লীলা ৰামানীকো নিজৰ সন্তানৰ দৰে অতি মৰমেৰে লালন পালন কৰি ডাঙৰ দীঘল কৰিছিল শ্ৰীধৰণ লীলা ৰামানীক উচ্চ শিক্ষাৰে শিক্ষিতও কৰালে সুবেদাই এক বিশাল হৃদয়ৰ অধিকাৰী সুবেদাৰ মতে হিন্দু মুছলমান খ্ৰীষ্টিয়ান এই সকলো ধৰ্মই এটা কথাই শিকায় যে এজন মানুহ হিচাপে আমি সকলোকে মৰম দিব লাগে সকলোকে সমদৃষ্টিৰে চাই সন্মান প্ৰদৰ্শন কৰিব লাগে সুবেদা নিজে এগৰাকী মুছলমান মহিলা হৈও জীৱনত কেতিয়াও ধৰ্মৰ ভিত্তিত শ্ৰীধৰণ লীলা আৰু ৰামানীক অৱহেলা কৰা নাছিল নিজৰ সন্তানৰ দৰেই তিনিওকে মৰম দিছিল সুবেদাই এই সমগ্ৰ সঁচা ঘটনাৰ ওপৰত নিৰ্মাণ হৈছে এখন মালয়ালম চিনেমা চিনেমাখনৰ নাম এন্নু স্বাথম শ্ৰীধৰণ শ্ৰীধৰণ আৰু মাতৃ সুবেদাৰ জীৱন পৰিক্ৰমাৰ ওপৰত নিৰ্মিত এই অনুপ্ৰেৰণামূলক চিনেমাখনে দেশৰ হাজাৰজনক দেখুৱাইছে সম্প্ৰীতিৰ নিদৰ্শন নিউজ ডেস্ক ৰিপৰ্ট ইশান নিউজ